ডুমডুমা শাখা সাহিত্য সভার দ্বিবার্ষিক অধিবেশন সম্পন্ন। ডুমডুমা শাখা সাহিত্য সভার প্রাঙ্গণত আজি দিনজোড়া কার্যসূচীরে অনুষ্ঠিত হয়েছে শাখা সাহিত্য সভার দ্বিবার্ষিক অধিবেশন। এই উপলক্ষে পুয়া পতাকা তোলন করে ডুমডুমা শাখা সাহিত্য সভার সভাপতি অর্জুন বড়ুয়ায়। স্মৃতি তর্পণ অনুষ্ঠানত মুকলি করে ডুমডুমা শাখার সাহিত্য সভার সম্পাদক দেবেন ডেকায়। আমি আটাইকে অনুরোধ জানাইছো, শ্রদ্ধাঞ্জলি জ্ঞাপন করবো। দেবজিত বৰাকো দেখিছো, আটাই দেবজিত মিত্র সকল দে শঙ্কর দাস আগবাই আহ নাগরিকত্ব সংশোধনী আইন বাতিলৰ দাবীত প্ৰাণ আহুতি দিয়া জাতীয় শহীদসকলৰ স্মৃতিত শ্ৰদ্ধাঞ্জলি অনুষ্ঠান মুকলি কৰে ডুমডুমা শাখা সাহিত্য সভাৰ উপদেষ্টা প্ৰভাত ডেকাই। ইয়াৰ পিছতেই শাখাৰ বিষয় বাছনি সভা আৰু মুকলি সভা অনুষ্ঠিত হয়। এই সভাতেই শাখাৰ এখন পত্ৰিকাও উন্মোচন কৰা হয়। আজি ডুমডুমা শাখা সাহিত্যবাৰ দ্বিবাৰ্ষিক অধিৱেশন, ইতিমধ্যে অসম সাহিত্যবাৰ আমি স্বৰ্ণ শাখা হিচাপে স্বীকৃত আৰু তিনিচুকীয়া জিলা সাহিত্যবাৰ বা বিগত বছৰত আমি শ্ৰেষ্ঠ শাখা হিচাপে আমি বিবেচিত হোৱা ডুমডুমা শাখা সাহিত্য সভাই অসমৰ জাতীয় অনুষ্ঠান অসম সাহিত্যবাৰে সক্ৰিয় শাখা হিচাপে ইতিমধ্যে কাৰ্যনিৰ্বাহ কৰি আছে আৰু সাম্প্ৰতিক পৰিস্থিতিত আজিৰ অধিৱেশনৰ আমাৰ গুৰুত্ব যথেষ্ট বুলি আমি অনুভৱ কৰোঁ। ইতিমধ্যে ৰাতিপুৱা আমি পতাকা উত্তোলন, স্মৃতি তৰ্পণ আৰু নাগৰিকত্ব সংশোধনী আইন বাতিলৰ দাবীত আমাৰ মাজৰ পৰা হেৰাই যোৱা জাতীয় শ্বহীদসকলৰ স্মৃতিত আমি ইতিমধ্যে শ্বহীদ তৰ্পণ কাৰ্যসূচী আমি ইতিমধ্যে সমাপ্ত কৰিছোঁ। ইয়াৰ পিছতে আমাৰ বিষয় বাছনি সভা আৰু মুকলি সভা আৰু ইয়াৰ লগতে পত্ৰিকা উন্মোচন কৰা হ'ব। আজিৰ সভাতেই আমি নাগৰিকত্ব সংশোধনী আইন বাতিল কৰাৰ দাবীত আমি পৰ্যালোচনা কৰিম আৰু ৰাজ্য চৰকাৰ আৰু কেন্দ্ৰীয় চৰকাৰক আমি এই আইনখন বাতিল কৰাৰ কাৰণে আমি দাবী জনাম। ডুমডুমাৰ পৰা সুৰেণ ৰাজকাৰ্য ৰিপৰ্ট, অসম টুডে।